নমস্কাৰ। আজি পবিত্ৰ ঈদ উল ফিতৰ। ঈদৰ এই পবিত্ৰ ক্ষণত ৰাজ্যৰ সকলো ইছলামধৰ্মী লোকৰ লগতে অসমবাসীলৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মাহজোৰা ৰমজানৰ ৰোজা সমাপ্ত কৰি ঈদ উদযাপনেৰে বিশ্ব শান্তি আৰু ভাতৃত্ববোধৰ বাৰ্তা প্ৰেৰণ কৰাৰ সময়ে। কৰোণাৰ ভয়াৱহতাৰ বাবে এইবাৰৰ ঈদ কিছু সীমিত পৰিসৰত উদযাপন কৰিব লগা হৈছে, কিন্তু শান্তি, সমন্বয় আৰু সম্প্ৰীতি ৰক্ষাৰ পবিত্ৰ উৎসৱ হিচাপে ঈদৰ মহত্ব সকলোৰে হৃদয়ত উজ্জ্বল হৈ আছে, থাকিব। এইবাৰৰ ঈদে বিঘিনী আঁতৰাই সকলোৰে মনবোৰ পোহৰাই তোলক, শুভ দিনৰ আগমন হওক তাৰ কামনা কৰিছোঁ। পুনৰ সকলোকে জনাইছোঁ ঈদ মুবাৰক। ঈদৰ সমান্তৰালভাৱে আজি হিন্দু সমাজেও পৰশুৰাম জয়ন্তী আৰু অক্ষয় তৃতীয়া উৎসৱ পালন কৰিছে। মই সমূহ সনাতন ধৰ্মী ৰাইজলৈও এই দুয়োটা উৎসৱৰ শুভকামনা জনাইছোঁ।